কলিয়াবৰৰ জনাঞ্চলত এতিয়া বাঘৰ মুক্ত বিচৰণ আৰু কলিয়াবৰৰ সোণাৰী কামাখ্যা অঞ্চলত প্ৰায়ে ঢেকীয়াপতীয়া বাঘে বিচৰণ কৰিছে, মুকলি বিচৰণ কৰিছে আৰু জনাঞ্চললৈ ওলাই আহিছে এই বনাঞ্চলত সোমাই থকা বাঘ। আৰু মই দেখুৱাইছোঁ এই পৰিৱেশ, এই যিটো স্থান, এই স্থানৰ পৰাই এটা বাঘ নিশা ওলাই আহিছিল আৰু এই যি হাবি আছে, হাবি বাঁহনি দৰা প্ৰায় ওলাই আহিছিল এটা ঢেকীয়াপতীয়া বাঘ। আৰু যিটো পথ, এইটো পথ হৈছে শিলঘাটাৰ পৰা জখলামন্দা সংযোগী পথ। এই পথটো অতিক্ৰম কৰিব বিচাৰিছিল, কিয়নো এই পথটো অতিক্ৰম কৰিলে এই যিটো বাসগৃহ আছে এই বাসগৃহটো হ'ব, ইয়াতে এই থকা গৰু গোহালিৰ পৰা গৰু চিকাৰ কৰিবলৈ আহিছিল। কিন্তু ইয়াৰ স্থানীয় ৰাইজে হুলস্থুল কৰা দেখি বাঘটো পুনৰ হাবিলৈ ঘূৰি যায়। আৰু দেখুৱাইছোঁ এইসমূহ বাসগৃহ, এই ইয়ালৈ বাঘ ওলাই আহিছে গোহালিত থকা গৰু চিকাৰ কৰিবৰ বাবে। কিন্তু এই যি বাঘ এই অঞ্চলটোত দীৰ্ঘদিন ধৰি আছে, যি কামাখ্যা সংৰক্ষিত বনাঞ্চলৰ যি কামাখ্যা পাহাৰ আছে, পাহাৰৰ দাঁতিকাষৰীয়া যি চাহ বাগিচা আছে, হাবি জংঘল আছে, এই অঞ্চলটোতে বহুকেইটা বাঘ বিচৰণ কৰিছে। যিহেতু পূৰ্বে তিনিটাকৈ বাঘ ইয়াত আছিলে, সেই তিনিটা বাঘ এতিয়া বৰ্তমান হাতীমৰা অঞ্চললৈ গতি কৰিছে। কিন্তু তাৰ সমান্তৰালকৈ আৰু কিন্তু ইয়াত তিনিটা বাঘ ৰাইজে দেখিছে, দুটা পোৱালি হয় এজনী মাইকী বাঘ দেখিছে। আৰু এই বাঘে নিজৰ খাদ্যৰ সন্ধানৰ চিকাৰৰ উদ্দেশ্যে গ্ৰামাঞ্চললৈ ওলাই আহে, মানুহৰ ঘৰৰ পাছফালে আহে, গৰু ছাগলী এৰাল দিয়া গৰু ছাগলী চিকাৰ কৰিছে, কেইবাটাও গোধন নিধন কৰিছে ইতিমধ্যে। আৰু যাৰ ফলত দিনে নিশাই ইয়াত কোন সময়ত বাঘ ওলাই আহি মানুহক আক্ৰমণ কৰিব বা মানুহে বিপদত পৰিব তাৰ কোনো ঠিক নাই। আৰু এই যিটো অঞ্চল সোণাৰী কামাখ্যা অঞ্চল, ইয়াত প্ৰায়ে বাঘ থাকে। আৰু যিহেতু ইয়াত জনাঞ্চল আছে, আমি জনাঞ্চলত আছে তেওঁলোকৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম। যিহেতু বাঘ প্ৰায়ে দেখা দিয়ে এই অঞ্চলটোত, মানুহৰ গোধন নিধন কৰিছে, গৰু ছাগলী এৰাল দিব নোৱাৰা অৱস্থা, গৰু ছাগলী পুহিব নোৱাৰা অৱস্থা আছে। আপোনালোকৰ অঞ্চলত প্ৰায় বাঘ আহে, আপোনাৰ গৰু ছাগলী পুহিব নোৱাৰা এক অৱস্থা আছে, কি বাঘটো আহিয়ে থাকে আমাৰ ইয়াত। এই সৌকেইদিনাখন 4-5টা গৰু মাৰিলে, কালি আপোনাৰ সন্ধিয়া 6:30 বজাত এই ৰাস্তাৰ কাষেই পালেহি আৰু ওচৰত গোহালিত গৰু বান্ধি থাকিলেও গোহালিত আহি মাৰে বুলি আমাৰ ৰাইজে শংকিত হৈছে। আৰু আপোনাৰ ফৰেষ্টৰ 2-1 আহে আৰু আহি পেলাই তেওঁলোকে বোম ফুটায় আৰু তাৰপিছত গুচি যায়, তাৰপিছত আমাৰ মানুহবিলাকৰ টোপনিও হৰণ হৈছে। আৰু বাঘ ইয়াত কিমান দিন ধৰি অঞ্চলটোত বাঘ প্ৰায় আহিয়ে থাকে আপোনাৰ, বাৰিষা হেৰি হোৱাৰ লগে লগে বাঘৰ মানে আগমনটো ঘটেই। আৰু বাঘ এটা দুটা নহয়, 3-4টা বাঘ আহিছে। পোৱালিও আছে নেকি? পোৱালি আছে বুলি এতিয়া শুনিছোঁ, পোৱালি মানুহে 2-1 দেখিছে আৰু আমি নিজে দেখা নাই বাৰু, কিন্তু শুনিছোঁ আৰু গাঁৱৰ মানুহে দেখিছে। আৰু এতিয়া 4-5টা গৰু আপোনাৰ ইতিমধ্যে মাৰিলে। বন বিভাগৰ লোকে কেনেধৰণৰ ব্যৱস্থা লৈছে যে বাঘ ইয়াৰ পৰা খেদি নিয়াকৈ ব্যৱস্থা লৈছে, নে বাঘটো মাত্ৰ গাঁৱলৈ ওলাই আহিলে ফটকা মাৰি খেদি দিয়ে, ইয়াৰ ব্যৱস্থা কেনেকুৱা লৈছে? তেওঁলোকক এতিয়া দেখা মতে তেওঁলোক আহে, আমি খবৰ দিয়াৰ লগে লগে আহে, আহি 2-1টা বোম ফুটাই দিয়ে, ফুটাই দিয়েই তেওঁলোকে সেইখন তাকে সীমাবদ্ধতা আছে। কিমান আছে বনকৰ্মী? কিমান আহে? বনকৰ্মী 3 বনকৰ্মী আহে। তেওঁলোকে আপোনাকে জনোৱা নাই যে বনকৰ্মী আৰু লাগে? কওঁ, তেওঁলোকে আমি কওঁ, আমি ক'লেওতো নহ'ব, চৰকাৰেও দিব লাগিব আৰু ওপৰ তেওঁলোকৰ ওপৰ যোনখিনি আছে ওপৰ মহলৰ। বাঘ ওলাই আহিলে তেওঁলোকে ফটকা মাৰি খেদি দিয়ে, কিন্তু বাঘকেইটাই এই অঞ্চলটো পৰা ধৰক কাজিৰঙালৈ ঘূৰাই নিবলৈ কিবা ব্যৱস্থা লৈছে নাই? আজিলৈকে একো ব্যৱস্থা লোৱা নাই, তেওঁলোকে খালি ফুটুকা ফেনহে যেন দেখিছোঁ আমি। নিশ্চয়কৈ এই অঞ্চলটোত দীৰ্ঘদিন ধৰি বাঘ আছে, বিগত বৰ্ষতো বাঘ আহিছিল, এই বৰ্ষতো আহিছে। কিন্তু এই বাঘ কাজিৰঙাৰ পৰা খাদ্য সন্ধানত বাৰিষাৰ সময়ছোৱাত ওলাই আহে, কিন্তু এই বাঘ ইয়াৰ পৰা খেদি নিয়াৰ বাবে কোনো ব্যৱস্থা লোৱা নাই বন বিভাগে। মাত্ৰ জনাঞ্চললৈ ওলাই আহিলে ফটকা ফুটাই খেদি পঠিয়াই হাবিৰ মাজলৈ, কিন্তু সেই বাঘ হাবিৰ মাজতে অৱস্থান কৰে, এই অঞ্চলটোতে থাকে আৰু মাজে সময়ে এৰাল দিয়া গৰু বা চৰণীয়া পথাৰত চৰি থকা গৰু চিকাৰ কৰে। আৰু সেই গৰু চিকাৰ কৰিব নোৱাৰিলে কেতিয়াবা গৃহস্থৰ ঘৰলৈকো বাঘ আহে আৰু গৃহস্থৰ গোহালি গৰু চিকাৰ কৰিবলৈও আগবাঢ়ি আহে ঢেকীয়াপতীয়া বাঘ। আৰু ঢেকীয়াপতীয়া বাঘৰ বাঘ যিহেতু এটা আহিছিলে সন্ধিয়া সময়ত, তাৰ লগত দুটা পোৱালিও ইয়াৰ ৰাইজে দেখিছে, এই বাঘ এই অঞ্চলটোত থকাক লৈ এক আতংকই বিৰাজ কৰিছে আৰু ইয়াৰ ৰাইজৰ নিদ্ৰাহৰণ হৈছে। দিন ৰাতি কথা নাই, যিকোনো সময়তে বাঘ ওলাই আহে, পথাৰত এৰাল দিব যোৱা গৰু লৈ যায়। এতিয়া মানুহে গৰু পথাৰত ৰাখি আছে, বহি থাকিবলগীয়া হৈছে, নিজৰ কাম বন বাদ দি গৰুৰ লগতে থাকিবলগীয়া হৈছে। কিন্তু তাৰপিছতো কিন্তু বন বিভাগে যেনেধৰণৰ ব্যৱস্থা ল'ব লাগে বা এই বাঘকেইটা এই অঞ্চলটোৰ পৰা কাজিৰঙালৈ পুনৰ ঘূৰাই নিয়াৰ বাবে যি ব্যৱস্থা ল'ব লাগে তেনে ব্যৱস্থা নোলোৱাৰ কিন্তু অভিযোগ তুলিছে এই অঞ্চলৰ ৰাইজে।